সব গুৱাহাটীয়ে আজি জিৰণি লৈছে। ৰাজপথত আজি নাই যানজট, ৰাজপথৰ কোলাহলৰ পৰিৱৰ্তে এখন শান্ত গুৱাহাটী। আজি ব্যস্ত গুৱাহাটীখনে আজি অলপ জিৰণি লৈছে। হয়, আজি তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন, আৰু এই অন্তিম তথা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ দিনটোত গুৱাহাটীৰ অৰঙে দৰঙে পূৰ্বৰ সেই ব্যস্ততা নাই। প্ৰতিখন দোকানেই এক প্ৰকাৰ বন্ধ বুলি ক'ব পাৰি। গুৱাহাটী মাজমজিয়াত দেখিবলৈ পোৱা নাই কোনো এখন চিটি বাছ। পূৰ্বৰ যি ব্যস্ততা, সেই ব্যস্ততাৰ পৰা আঁতৰি আহি আজি গুৱাহাটী এক প্ৰকাৰ নিতাল নিস্তব্ধ হৈ পৰিছে। আজি তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন। চৌদিশে ব্যস্ততা, এই ব্যস্ততাই ৰাজপথলৈ আনিলে পৰিৱৰ্তন। চিটি বাছৰ সেই প্ৰতিযোগিতা আজি নাই, আজি মাথো নিস্তব্ধতা। মুঠৰ ওপৰত এখন শান্ত মহানগৰ। পুৱাতে আহিল সকলো ভোট দিবলৈ। গণতন্ত্ৰৰ প্ৰতি সকলোৱে দেখুৱালে দায়বদ্ধতা। সকলো ওলাই আহিল ভোট কেন্দ্ৰলৈ। জিৰণি লৈছে গুৱাহাটী মহানগৰে। আজি নাই গাড়ীৰ দীঘলীয়া দীঘলীয়া শাৰী। কোলাহলপূৰ্ণ ৰাজপথৰ পৰিৱৰ্তে এক সুন্দৰ পৰিৱেশ। ক'ৰবাত এখন দুখন দোকান খোলা হ'লেও নাই গ্ৰাহকৰ ভিৰ। এক কথাত, সদা ব্যস্ততাৰ পৰিৱৰ্তে আজি যেন জিৰণি লৈছে মহানগৰখনে। দোকান বজাৰ সকলো আজি স্তব্ধ। কি দিছপুৰ, কি জি এছ ৰোড, কি চানমাৰী, সকলোতে আজি কেৱল ব্যতিক্ৰমী পৰিৱেশ। ব্যুৰো ৰিপৰ্ট, টাইম 8।